Friends, পুনৰটা মই আজি Lenovo ল্যাপটপ লৈ আহিছো Lenovo cheapest rate best laptop মই ভাবো যে Lenovo তে পাব আপুনি ইয়াত MRP লিখা আছে আপোনাৰ 31990 কিন্তু অফলাইনত বা অনলাইনত তো এটো 20000 টকাত পাই যাব বিলো 20000 টকা যদি অফলাইনত যায় 24-25000 টকা লাগে কিছুমান ঠাই বিশেষ যাবগে পাৰি পেকেটৰ লগত বৰ বিশেষ এটা 45 ওয়াটৰ এডাপ্টাৰ আৰু এখন ম্যানুৱেল বাস ইমানটোৱে এটো হৈ গল চাৰ্জিং পোৰ্ট আৰু এটো ইন্ডিকেশন আৰু এটো ল্যান পোৰ্ট HDMI দুটা USB পোর্ট দিছে আৰু হেডফোন জ্যাক আৰু SD কার্ড স্লট আৰু এইগিটা হৈ গল এটা রিসেট বটন এটা হল ইন্ডিকেশন ফ্ৰন্টৰ সাইডে দেখিছেনে ধুনিয়া স্লিক ডিজাইন এইটো সাইডে এবাৰ চকু ফ্ৰাই চাও DVD স্লট আছে যদি DVD লগত দিয়া নাই এক সাইডে দেখিব পাব আপুনি এটা স্লিম ডিজাইন বহুত বেছি স্লিম নহলো স্লিমে হয় ফ্ৰন্টৰ লুকটো তো জানেই সবৰে একেই নিচিনা দেখিবলৈ যদি হস্তিয়া হয় তেও একেই দেখিবলৈ Lenovo ব্র্যান্ডিং ইয়াত দিয়া আছে আৰু এইটো হৈ গল বেক সাইড ভেন্টিলেশন গ্ৰিল বহুত সৰু দিছে অলপ ডাঙৰ দিলে ভাল হয় আৰু এইটো এটা আপোনাৰ স্পিকাৰ এটো এটা স্পিকাৰ ডুৱেল স্পিকাৰ ধুনিয়া আৰু এটো এটা ৰাবাৰ পেড চাইটা ৰাবাৰ পেডে আপোনাৰ বহুত ধুনিয়াকে গ্ৰিপ মানে ল্যাপটপটো পিছলি না যাব কাৰণ গ্ৰিপ ধুনিয়াকে কাম কৰিব এই ৰাবাৰ পেড গিটাই আৰু বাকিখিনি বস্তু একে সিৰিয়াল নম্বৰ ইয়াত মেনশন কৰি থোৱা উইন্ডোজ 10 অৰিজিনাল আছে কাৰণ ইয়াত লোগো ইয়াত দিয়া আছে এতিয়া আমি চাওঁ হক বাকিখিনি বস্তু কি দিছে ন লগত অন কৰিব হলে আপোনালোকে এইটো দেখিছে কিবোৰ্ডত ইয়াৰ অফ অন সুইচ দি আছে তো এবাৰ প্ৰেছ কৰাৰ লাইটটো জ্বলিব আৰু অন হ'ব অন হৈ যোৱাৰ পিছত আপোনালোকে দেখিব পাইছে এখন ধুনিয়া স্ক্ৰিন 15.6 এন্টি-গ্লেয়াৰ 720p 1080p নহয় যদিও 720p বহুতখিনি কাম নরমাল কামবোৰ গুটেবোৰ কৰিব পাৰি ধুনিয়াকে কৰিব পাৰি কালাৰো বহুত ধুনিয়া হয় সিনেমা চাবলৈ বা আনবোৰ কামতো ধুনিয়াকে সহায় কৰিব কোনো আপুনি অসুবিধা নাপাব 720p আৰু এন্টি-গ্লেয়াৰ হলে আপুনি বেছি অলপ ৰডত আহিলেও ইমান এটা প্ৰবলেম নহব ধুনিয়াকে ভিজিবিলিটি ক্ষেত্ৰত ভাল এতিয়া মই আহিছো আপোনালোকক প্ৰসেসৰ বিষয়ে বুজাবলৈ প্ৰসেসৰটো আপুনি চাবলৈ হলে মাই কম্পিউটাৰ ডিসপ্লেত ৰাইট ক্লিক কৰি প্ৰপাৰ্টিজত গলে ইয়াৰ প্ৰসেসৰটো কি লাগি আছে কি কথা গুটেখিনি কথা আপুনি গম পাই যাব আপোনালোকে দেখিব পাইছে Intel Pentium Silver N5000 CPU এটা লাগি ইয়াত আপোনালোকে দেখিব পাইছে Pentium Silver এটো প্ৰসেসৰ ষ্টিকাৰ এটা মাৰি থোৱা আছে আৰু প্ৰপাৰ্টিজত গৈ তো এনো চাব পাৰি Intel Pentium Silver N5000 লিখা আছে মাত্ৰ 1.10 গিগাহাৰ্জ যদিও ক্লক স্পীডটো বঢ়াব পাৰি কিন্তু অৰিজিনালি ইয়াত জি আছে 1.10 অলপ স্লো হয় কিন্তু ইমান স্লো আপুনি ফিল নকৰিব কাৰণ কেলে 4GB RAM আছে আৰু এটা চাব পাৰে আপোনাৰ 4GB RAM আৰু 64-bit অপাৰেটিং সিস্টেম লাগি আছে বহুত বেছি স্পীড আপুনি নাপালো নরমাল স্পীড ষ্টুডেন্টৰ কাৰণে বিশেষকৈ ধুনিয়াকে এবোৰ চলাব পাৰিব ষ্টুডেন্টৰ যিবোৰ কাম প্ৰগ্ৰাম থাকে ৰেমৰ কথাটো মই কলোই ইয়াত 4GB RAM লাগি আছে আৰু ইয়াত ROM হাৰ্ড ডিস্কখন কিমান লাগি আছে চাবলৈ মাই কম্পিউটাৰ আপুনি এটো ডিসপিসি হয় ডিসপিসি ডাবল ক্লিক 1TB হাৰ্ড ডিস্ক লাগি আছে 930GB ইয়াত শো কৰিছে 1000GB হাৰ্ড ডিস্ক হয় 930GB আপোনাৰ শো কৰিছে 1TB হাৰ্ড ডিস্ক লাগি আছে ইয়াক 3-4 ভাগ কৰিলো আৰামছে ষ্টৰেজৰ ক্ষেত্ৰত কোনো প্ৰবলেম নাপাব যদিও কিন্তু কম দামী ল্যাপটপ ইয়াত এটা কথা মই ভাল দেখিছো ইয়াত উইন্ডোজটো কিন্তু অৰিজিনাল দিছে আপোনালোকে চাওক ইয়াত এটো ইন্টাৰনেট লগাই এবাৰ এক্টিভ কৰিব লাগিব কিন্তু উইন্ডোজ 10 হোম সিঙ্গল ল্যাঙ্গুৱেজ অৰিজিনাল যেটো আপডেট কৰিলো আপুনি নট জেনুইন বা এনকন একো নলাই ধুনিয়াকে চলাব পাৰিব অৰিজিনাল থাকিলে অলপ মানুহৰ সুবিধা হয় ল্যাপটপটো আৰু এটা বিশেষকে চাবলগীয়া থাকে এটো ব্যাটাৰীটো কিন্তু এই ল্যাপটপটোৰ চিপ ল্যাপটপ হলো কিন্তু ইয়াত অনলি 2 সেল ব্যাটাৰী দিছে 3 সেল দিব লাগিছিল আৰু চাৰ্জাৰটো এটো দেখিছে 45 ওয়াটৰ অনলি চাৰ্জাৰ যোনটো 65 ওয়াট হলো কোনো কথা নাছিল 45 ওয়াট চাৰ্জাৰ যোনটো চাৰ্জিং হ'বলৈ অকনমান টাইম লাগিব আৰু বেছি দেৰি বেকআপ 2.5 ঘণ্টা ম্যাক্সিমাম বা 3 ঘণ্টা ম্যাক্সিমাম আপুনি ধৰি লওক ব্যাটাৰী বেকআপ পাব কানেক্টিভিটি ক্ষেত্ৰতো Lenovo কোম্পানীয়ে যদিও চিপাৰ ল্যাপটপ হয় চিপেষ্ট ল্যাপটপ কিন্তু বহুত ধুনিয়া ধ্যান ৰাখিছে কানেক্টিভিটি এটো ল্যান পোৰ্ট ইন্টাৰনেট লগাবৰ কাৰণে HDMI আৰু USB আৰু এটো হেডফোন জ্যাক আৰু এটো SD কাৰ্ড ৰিডাৰ হয় তাৰ উপৰি webcam এটো দেখিছে webcam মাইক আৰু ইয়াৰ লগতে আছে এটো মাইক হয় আৰু এটো ইন্ডিকেশন হয় webcamটো জ্বলালে লাইটটো জ্বলিব আৰু ব্লুটুথ ভাৰ্সন 4 হয় ৱাইফাই আছে ধুনিয়াকে কানেক্টিভিটি ক্ষেত্ৰত কোনো আপুনি অনুভৱ নকৰিব যে ইয়াত কিবা এটা নাই গুটেখিনি ধুনিয়াকে আছে মন কৰিব ইয়াত Lenovo Ideapad 330 বুলি লিখা আছে ষ্টাইলিশ ডিজাইন হাই স্পীড ৱাইফাই ডলবি সাউন্ড কোৱালিটি ডলবি বুলি কৈছে মই পিছত কৈ আছো আৰু কিবোৰ্ডখনো এখন ডাঙৰ কিবোৰ্ড তাৰ উপৰি এটো আপোনাৰ 180 ডিগ্ৰী ফ্ল্যাট হৈ যায় স্ক্ৰিনটো বিশেষ কামত নাহে যদিও 180 ডিগ্ৰী ফ্ল্যাট হয় আৰু এখন কিবোৰ্ডখন ডাঙৰ কিবোৰ্ড হয় উইথ নামপেড আৰু ইপনে টাচ পেড আছে টাচ পেডখনো ধুনিয়া মাল্টিটাস্কিং সাপোৰ্ট কৰে ধুনিয়া এটা ল্যাপটপ গুটেখিনি দিছে যদিও কম দাম একো নথকা নিচিনা আপুনি অনুভৱ নকৰিব মই তাকে কৈ আছো যে যদিও চিপ ল্যাপটপ কম দামৰ ল্যাপটপ কিন্তু ডিজাইনৰ ক্ষেত্ৰত বহুতেই ধুনিয়া বহুত কম
কম টকাতে এই লেপটপটোৰ বহুত ধুনীয়া ডিজাইন 330Sৰটো আৰু ধুনীয়া ডিজাইন আছে 330S নহ'লেও 330 বহুত ধুনীয়া ডিজাইন আৰু তাৰ উপৰিও এইটো ৱেইট কিন্তু বহুত বেছি নহয় 2.2 kg অনলি বহুত আজিকালি 2.2 যোনটো ওজন বুলি বেছিয়ে বুলি কয় কিন্তু ইমানো ওজন নহয় কেৰি কৰিবৰ কাৰণে 2.2 বহুত ইয়াতকৈ বহুত বেছি থকাও আছে বহুত কমো আছে কিন্তু 2.2 মধ্যমীয়া বুলি আপুনি ক'ব পাৰে লেপটপৰটো বহুত ভাল গুণ ক'লোঁ এতিয়া মই বেয়া গুণ কৰিছোঁ এই বেজেলটো বহুত ডাঙৰ বেটাৰী বহুত কম এডপ্টাৰ বহুত কম ৱাটৰ দিছে বহুত কম ৱাট বুলি নহয় ইমানটো লাষ্ট আৰু 65 ৱাট দি দেন 3 চেল 65 ৱাট আৰু বেজেলটো অলপ সৰু কৰি দিয়াহেঁতেন বহুত ভাল হ'ল হয় তেনেহ'লে ফ্ৰেণ্ডছ এনেকুৱা ধৰণৰ লেপটপৰ ভিডিঅ' বা মোবাইলৰ বা আন ব্লগ চাবলৈ হ'লে মোৰ চেনেলটো আপুনি ছাবস্ক্ৰাইব কৰি থ'লে মানে নেক্সট মই ভিডিঅ'বোৰ যিবোৰ দিম সেইবোৰ আপুনি নটিফিকেশ্যন যাব তেতিয়া আপুনি সোনকালে চাব পাৰিব সেইকাৰণে মোৰ চেনেলটো আপুনি ছাবস্ক্ৰাইব কৰি ৰাখিব থেংক ইউ বাই বাই আজিলৈ এৰিছোঁ পুনৰ এটা ভাল ভিডিঅ'ত লগ পোৱাৰ আশা থেংক ইউ বাই বাই জয় অসম